হয় নলবাৰীৰ বাবে আজি সুখময় দিন। আমি ফূৰ্তি কৰিব লৈছোঁ কাৰণ ঘগ্ৰাপুৰৰ আজি মেডিকেল কলেজত যোৱা যিটো ফ্লাইঅভাৰ ব্যৱস্থাপনা নাছিলে, ইমান দিনে আমি মাননীয় মন্ত্ৰী মহোদয়ক বিচাৰি আছিলোঁ, আমি দি আছিলোঁ। আজি মুখ্যমন্ত্ৰী হিমন্ত শৰ্মাদেৱে লগতে আমাৰ স্থানীয় বিধায়ক তথা মন্ত্ৰী জয়ন্ত মল্ল বৰাদেৱে নলবাৰীৰ যি মানে আমাৰ বিচাৰিছিলে এই আটাইবোৰ দি পেলাই তেখেতসকলে আজি আমাৰ ঘগ্ৰাপুৰত এখন ফ্লাইঅভাৰৰ ব্যৱস্থাপনা কেবিনেটত সিদ্ধান্ত জনালে। লগতে চাৰিটাকৈ মন্দিৰ, হৰি মন্দিৰ, বিল্লেশ্বৰ মন্দিৰ, বালিলাচা মন্দিৰ, বাগেশ্বৰী মন্দিৰকে ধৰি 3 কোটি টকা আন্তঃগাঁথনি উন্নয়নৰ স্বাৰ্থত যি 12 কোটি টকা দিলে তাৰ বাবে সঁচাকৈ আনন্দিত হৈছোঁ। নলবাৰীৰ মাজমজিয়াতে থকা আমাৰ মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয়ত আমাৰ ছায়েন্স টীমলৈ যি উন্নতি কৰিলে তাৰ বাবে সঁচাকৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেদৰে নানান ধৰণৰ গৰ্ডন ফিল্ডখনক আটক ধুনীয়াকৈ এই ব্যৱস্থাপনাৰে ৰাইজৰ মাজত দিবলৈ প্ৰস্তুত কৰিব লৈছে। য'ত থাকিব আমি খোজ কাঢ়িবলৈ ব্যৱস্থাপনা নথকা ৰেম্পৰ ব্যৱস্থাৰে আন্তঃগাঁথনি উন্নয়ন কৰিব। এনেদৰে নানান ধৰণৰ কিছু কিছু আমাৰ নলবাৰীৰ উন্নতি স্বাৰ্থত কেবিনেটত সিদ্ধান্ত কৰাৰ বাবে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাৰ লগতে নলবাৰীবাসীয়ে আজি থানাৰ সন্মুখত ফূৰ্তি কৰিছে। ভাৰতীয় জনতা পাৰ্টীৰ